हाँ सक स्मार्ट मीटारक ली राज्यजुरी वितर्क अब्याहत आछे और तार मजत देखिबोले पोवा गैछे आजिर दिन आसुर नेतृत्व राज्यर प्रतिटो प्रान्तते प्रतिबादी कार्यसूची रूपायण करा परिलक्षित होइछे। बर्धित विद्युत मासुल और जी आसलते अनियमिया विद्युत जोगान हे विद्युत जोगानर प्रतिबादो आज आश्रय करा परिलक्षित होइछे। एइ मुहूर्तत नलबारी जिला छात्र सन्थार नेतृत्व जी शोभायात्रा कार्यसूची APDCL और विद्युत विभागर हे शोभायात्रा कार्यसूची एइ धरणे आगबढ़ा परिलक्षित होइछे। और नलबारी शहरर माझमजरे आगबढ़ा एइ जी शोभायात्रा कार्यसूची हे कार्यसूची देखिबोले पोवा गैछे। जिलाखनर जी जिला छात्र सन्थार नेतृत्व उलिया एइ प्रतिबादी कार्यसूचीत शताधिक आसु नेताकर्मीये इयात अंश लोवा परिलक्षित होइछे। आमी जेहेतु प्रतिबादकारी नेतृत्व आछे आमी तेओलोकर लगत कथा पता चेष्टा करिम। स्मार्ट भावे टका लुण्ठन आय अत्याचार करिछे और लुण्ठन आय अत्याचार बंद हब लागिब एइटो कथा स्पष्ट। गते छात्र सन्थाय गते आज जुरी अकमान्य अपदार्थ एटा विभाग बगाहाटीत परिणत हुआ एटा विभाग APDCLर विरुद्धे आज शोभायात्रा कार्यसूची रूपायण करिছোঁ। এই কাৰ্যসূচীৰ পৰা পুনৰবাৰ স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, অসম চৰকাৰে স্মাৰ্ট মিটাৰৰ জৰিয়তে যি লুণ্ঠন আৰু অত্যাচাৰ কৰিছে, তেওঁলোকে যে টকা ইনকাম কৰিছে স্মাৰ্টভাৱে, এই কথা বন্ধ হ'ব লাগিব। নহ'লে ইয়াতকৈ অধিক গণতান্ত্ৰিক আন্দোলন কৰিব আমি বাধ্য হ'ম, এইটো এটা স্পষ্ট। কাৰণ চৰকাৰে বিভিন্ন সময়ত তেওঁলোকে কৈ আছে, বিভিন্ন আঁচনি দি আছে, কিন্তু তেওঁলোকে কাৰেণ্টৰ যিটো মূল্য বৃদ্ধি কৰিছে, তাৰ মাচুল বৃদ্ধি কৰিছে, এইফালে টকা দিছে, এইফালে টকা লুটিছে। और स्मार्ट मीटर आन एट नाम लुण्ठन अत्याचार, ये लुण्ठन अत्याचार बंद हम लगे कथा स्पष्ट। आज नलबारी जिला छात्र सन्थाय नलबारी शहर माझमजियात APDCL शोभायात्रा कार्यसूची रूपायण करिছোঁ। এই कार्यसूचीर पर पुनरबार स्पष्टभावे कहिছোঁ, स्मार्ट मीटर लुण्ठन अत्याचार बगाहाटीत परिणत हुआ APDCLर विरुद्धे प्रतिबाद बंद हम लगे। এইধৰণে দেখিবলৈ পোৱা গৈছে নলবাৰী জিলা ছাত্ৰ সন্থাৰ নেতৃত্বত নলবাৰী চহৰৰ মাজমজিয়াত যি শোভাযাত্ৰা কাৰ্যসূচী APDCL আৰু বিদ্যুৎ বিভাগৰ সেই শোভাযাত্ৰা কাৰ্যসূচী উলিওৱা পৰিলক্ষিত হৈছে। আৰু এই ধৰণে তেখেতসকলে আচলতে যি তেওঁলোকৰ যি স্মশান যাত্ৰা কাৰ্যসূচী, এই স্মশান যাত্ৰা কাৰ্যসূচী উলিওৱা পৰিলক্ষিত হৈছে। আমি পোনপটীয়াকৈ এই দৃশ্য দেখুৱাইছোঁ নলবাৰী চহৰৰ মাজমজিয়াৰ পৰা। আৰু এই ধৰণে দেখিবলৈ পোৱা গৈছে আজি ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত জিলা ছাত্ৰ সন্থাসমূহে এই ধৰণে তেওঁলোকৰ যি স্মশান যাত্ৰা কাৰ্যসূচী বা শোভাযাত্ৰা কাৰ্যসূচী, সেই শোভাযাত্ৰা কাৰ্যসূচী উলিওৱা পৰিলক্ষিত হৈছে। অকণমান কথা পাতিম, কি ক'ব বিচাৰিব আজি এই ধৰণে আপোনালোকে শোভাযাত্ৰা কাৰ্যসূচী যে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি আজি সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাই যি স্মাৰ্ট মিটাৰৰ যি আতিশায্য আৰু অভাৱনীয় ভাৱত যি বিদ্যুৎ মাচুলৰ বৰ্ধিত মাচুল, এই বৰ্ধিত মাচুলৰ হ্ৰাস কৰাৰ দাবীত আজি আমি বিদ্যুৎ বিভাগ আৰু APDCLৰ আমি শোভাযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই কাৰ্যসূচীৰ জৰিয়তে আমি এটাই কথা চৰকাৰলৈ জনাব বিচাৰিছোঁ যে এই স্মাৰ্ট মিটাৰৰ জৰিয়তে তেখেতসকলে সাধাৰণ জনসাধাৰক যি হাৰাশাস্তিৰ সন্মুখীন কৰিছে তাৰ বাবে আমি সকীয়াই নিদিছোঁ। আৰু কম দিনৰ ভিতৰতে স্মাৰ্ট মিটাৰ লগোৱা কাৰ্য বিৰত থাকিবৰ কাৰণে আহ্বান জনাইছোঁ। ইতিমধ্যে যি কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ মতে যে স্মাৰ্ট মিটাৰ ঔদ্যোগিক খণ্ড বা চৰকাৰী কাৰ্যালয়ত লগাবৰ কাৰণে নিৰ্দেশ আহিছিল, কিন্তু অসম চৰকাৰে তেখেতসকলৰ কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনাক অমান্য কৰি তেখেতসকলে অসমত প্ৰায় ৬৬ লাখ পৰিয়ালত এই স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে ঠিকা বণ্টন কৰিছে। তাৰ উপৰিও যি বিদ্যুৎ বিভাগৰ যি অভাৱনীয় হাৰত বিদ্যুৎ মাচুল বৃদ্ধি হৈছে, তাৰ ফলত আমাৰ সাধাৰণ জনসাধাৰণে যি অৱস্থা হৈছে, তাৰমানে এইটো ভাবিব নোৱাৰা অৱস্থা হৈছে। এফালে চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি দিছে, ছাত্ৰীসকলক স্কুটি প্ৰদান হৈছে, ঠিক তেনেদৰে ছাত্ৰীসকলে এনেকুৱা ধৰণৰ অৱস্থা আহি পৰিছে যে তেখেতসকলে অধ্যয়ন কৰি থকাৰ সময়তে হঠাতে বিদ্যুৎ বিভাগত তেখেতসকলে লাইন সংযোগ কৰি দিছে। চৰকাৰে এফালে যি বিভিন্ন ধৰণৰ আঁচনি ১৫,০০০ টকা আঁচনি দিছে, বিনামূলীয়াকৈ স্কুটি দিছে, তাৰ সমান্তৰালকৈ কিন্তু তেখেতসকলে যি ছাত্ৰীসকলৰ পঢ়াৰ সুবিধা, সেই সুবিধা কিন্তু তেখেতসকলে কৰি দিয়া নাই। আমি এই শোভাযাত্ৰা কাৰ্যসূচীৰ জৰিয়তে চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ যে তেখেতসকলে কম দিনৰ ভিতৰত এই স্মাৰ্ট মিটাৰৰ যি লুণ্ঠন ৰাজ তেখেতসকলক বন্ধ কৰিবলৈ আমি আহ্বান জনাইছোঁ। নিশ্চয় আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে নলবাৰী চহৰৰ মাজমজিয়াত নলবাৰী জিলা ছাত্ৰ সন্থাৰ নেতৃত্বত যি প্ৰতিবাদী কাৰ্যসূচী APDCL আৰু বিদ্যুৎ বিভাগৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে। আৰু তেওঁলোকে শোভাযাত্ৰা উলিয়াই APDCL আচলতে হাই হাই ধ্বনি দি তেওঁলোকে এই ধৰণে আগবঢ়া পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।